চক আমাৰ ইয়াত কিছুমান বিশেষ সমস্যা আছে। মেট্ৰিকত ইণ্টাৰনেল এছেছমেণ্ট হয় চি বি এছ চিত, আমাৰ ইয়াত ইণ্টাৰনেল এছেছমেণ্ট নহয়। আমি যদি আজি মেট্ৰিক পাছ কৰাই দিওঁ ল'ৰাক, কটনত কোনে এডমিশ্যন পাব, প্ৰাগজ্যোতিষত কোনে এডমিশ্যন পাব, আৰ্যত কোনে এডমিশ্যন পাব, সেই সিদ্ধান্তটো আমি ল'ব নোৱাৰোঁ। দ্বিতীয়তে আমাৰ ইয়াত অনলাইন পৰীক্ষা হ'ব নোৱাৰে, কাৰণ গাঁৱৰ বহুত ল'ৰা অনলাইন নাই। গতিকে ক'ভিডৰ সাম্ভাৱ্য পৰিস্থিতি, আমাৰ ইয়াৰ ব্যৱহাৰিক অসুবিধা, এই গোটেইবোৰ চাই এটা সিদ্ধান্ত ল'ব লাগিব। আৰু মোৰ দৃষ্টিত সিদ্ধান্তটো নতুন চৰকাৰে ল'লে ভাল, যাতে ৰাইজে ভাল পায় যে ঠিক আছে নতুন চৰকাৰে লৈছে। গতিকে 2 মে'ৰ আগত ইয়াৰ ওপৰত কোনো সিদ্ধান্ত হোৱাৰ সম্ভাৱনা খুব কম। সেবাইটো নিজে প্ৰস্তুত হৈ থাকিব, কাৰণ ক্লাছ 10ৰ পৰীক্ষা পিছুৱা বা ভাৰত চৰকাৰে যিটো সিদ্ধান্ত লৈছে যে সকলোকে পাছ কৰাই দিছে, আমাৰ ইয়াত সেইটো সম্ভৱ নহয়, কাৰণ আমাৰ ইয়াত ইণ্টাৰনেল এছেছমেণ্ট নাই। গতিকে মেট্ৰিক আজি বা কালিতো পাতিবই লাগিব। সেইকাৰণে আমি এইটোৱে চাব খুজিছোঁ যে বিহুৰ পিছৰ পৰা মেট্ৰিকৰ এসপ্তাহ আগলৈকে ক'ভিডৰ পৰিৱেশ কি হয়, কাৰণ মেট্ৰিক দিবলগীয়া ল'ৰা ছোৱালী এতিয়াতো স্কুলত যোৱা নাই, তেওঁলোক ঘৰতে আছে, কাৰণ স্কুল কলেজটো বন্ধ। গতিকে নতুন চৰকাৰৰ হাততেই মেট্ৰিকৰ সিদ্ধান্ত হ'ব, হাই ছেকেণ্ডেৰীৰ সিদ্ধান্ত হ'ব। আৰু মডেল কোড অফ কণ্ডাক্ট চলি থকা অৱস্থাত আমি এনেকুৱা সিদ্ধান্ত ল'ব খোজা নাই, কাৰণ আমি যি সিদ্ধান্ত লওঁ আকৌ ইলেকশ্যন কমিশ্যনৰো ক্লিয়াৰেন্স লাগিব। গতিকে 2 তাৰিখৰ আগতে আমি সিদ্ধান্ত ল'ব খোজা নাই। মেট্ৰিক যিহেতু 11 মে' আছে, 3 বা 4 তাৰিখে সিদ্ধান্ত ল'লেও ই কাৰ্যকৰী হ'ব।